News 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই দিবাকৰ দাসে স্বাগতম জনাইছো আৰু দেখা গৈছে এতিয়াও যেন বান বিভীষিকা কমা নাই কলিয়াবৰ এতিয়াও বহু ঘৰ কলঙৰ বানত বুৰ গৈছে মই দৃশ্য দেখুৱাম এটা ঘৰ সৰু ভগিয়াৰ আৰু এই ঘৰটোৰ পৰা এইদৰে এতিয়াও সামগ্ৰী তেওঁলোকে উলিয়াই থকা দেখা গৈছে এইটো ঘৰ কলঙৰ কাষতে আছে সৰু ভগিয়া এই যিখন ষ্টেডিয়ামলৈ যোৱা কলং আছে কলঙৰ কাষতে এইটো ঘৰ আছে আৰু কেইবাটাও বাসগৃহ আছে ইয়াত সৰু ভগিয়াত দেখা গৈছে গোটেইকেইটা বাসগৃহ এতিয়াও কিন্তু পানীত ডুব গৈ আছে আৰু যি ঘৰৰ গৰাকী আছে তেওঁলোকে যি যিসমূহ সামগ্ৰী আছে এতিয়াও ঘৰৰ পৰা উদ্ধাৰ কৰি আছে আৰু দেখা গৈছে ধান আছিলে এই ধানৰ বস্তা এইদৰে ঘৰৰ ভিতৰৰ পৰা উলিয়াইছে ইয়াত এই মুহূৰ্তত দেখুৱাইছোঁ সেই দৃশ্য আমি নিউজ এইটিনৰ দৰ্শকসকলৈ আৰু যি ঘৰৰ গৰাকী আছে আমি তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ বিচাৰিম এই ঘৰটো আপোনাৰেই নেকি এই ঘৰটো এইজনৰ ঘৰ আহি আছে তেওঁৰ ঘৰত আছিলে ধান চাউল তাৰোপৰি অন্যান্য যাৱতীয় সামগ্ৰী ঘৰৰ বস্তু গোটেইখিনি মানে পানীৰ তলত ডুব যায় কোনো কিমান দিন হ'ল আজি 2 তাৰিখৰ পৰা আৰম্ভ আজি 11 তাৰিখ 10 দিন হ'ল আজি নিশ্চয়কৈ দেখুৱাই যে এইজন ঘৰৰ গৰাকী আহি আছে আমি তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু এইটো আপোনাৰ ঘৰ আপোনাৰ নাম মোৰ নাম তপন বিশ্বাস আৰু এইটো মই নলতলিত থাকোঁ মোৰ মা বুঢ়া মানুহ এজনী আছে 95 ইয়াৰ্ছৰ আৰু ভাইটি এটা আছে সি মানে বিয়া আছে তাৰো 50 আৰু মই আহি পাওঁতে পানী উঠিলে আৰু মোৰ জন্ম ইয়াতে হৈছে সৰু ভগীয়া মোৰ এতিয়া বয়স প্ৰায় 85 মোৰ আমাৰ মানে এতিয়ালৈকে বানপানীৰ পৰা একো উলিয়াবই পৰা নাই কি ক'ত আছে এতিয়ালৈকে ধৰিব পৰা নাই খালি মায়ে গেছ টেবুলটো আৰু গেছ চিলিণ্ডাৰ এটাহে লৈ গৈছে এনেকৈ থকা আজিতো 2 তাৰিখৰ পৰা আজি প্ৰায় 12-13 দিনেই হৈ গ'ল 11 তাৰিখে অঁ তাৰপিছত 17 চনত এবাৰ হ'ল তেতিয়াৰ পইচা পাতি একো পোৱা নাই এতিয়া আকৌ বানপানী হ'ল এতিয়াও আমাৰ ঘৰ চৰ ভাঙি লৈ গ'ল একদম চাফাকৈ আকৌ মই মোৰ নিজৰ ধনৰে 2 লাখমান টকা খৰচ কৰি এইখিনি বনালোঁ হ্যাঁ চৰকাৰৰ পৰা আজিলৈকে একো দিয়া নাই আৰু ইয়াৰ গাঁওবুঢ়া হওক বা নিউজ চেনেলবিলাক হওক তেখেতসকলেও ইমান ৰেচপণ্ড নকৰে কিন্তু আজি মোৰ এজন ভতিজা হয় এজন তেওঁৰ তত্ত্বাৱধানত আজি এই নিউজখিনি লৈছে 15 মোন ধান মোৰ পানীত তিতি আছে বিভিন্ন এই টিং আছে কাঠ আছে এই ঘৰো আধা বনোৱা হৈ থাকিলে বানপানী হ'ব বুলি পেলাই চিন্তা ভাৱনা কৰি নবনালোঁ এই বুঢ়া মানুহজনী এতিয়া অকলে অকলে থাকে মই থাকোঁ নলতলি এয়া দেখুৱাইছোঁ ধানৰ বস্তা এয়া পানীতে আজি 10-11 দিন এই ধানৰ বস্তা এনেকৈ ডুব গৈছিলে আৰু আজি তেওঁলোকে যিহেতু পানী অলপ কিছু কমিছে তাৰপিছত এই পানীখিনি উলিয়া এই ধানখিনি এই পানীৰ পৰা উদ্ধাৰ কৰিছে বা অন্যান্য সামগ্ৰী উদ্ধাৰ কৰিছে আৰু দেখা গৈছে 2017 চনতো ইয়াত বান হৈছিলে 2017 চনতো তেওঁলোকৰ ঘৰ দুৱাৰ পানীত বুৰ গৈছিলে কিন্তু এই পৰিয়ালকেইটা বা এই অঞ্চলটোত থকা এই পৰিয়ালকেইটা কিন্তু যি সাহাৰ্য পাব লাগিছিল সেয়া নাপালে যাৰ ফলত আকৌ এতিয়া 2024 চনত পুনৰ বানৰ কবলত পৰিছে তেওঁলোকৰ বাসগৃহ এতিয়াও বাসগৃহ পানীত ডুব গৈছে আৰু দেখুৱাই আছোঁ এনেদৰে ধানৰ বস্তা এই মুহূৰ্তত তেওঁলোকে এই ঘৰটোৰ পৰা উলিয়াই আনিছে আৰু ইয়াত যোৱা 10-11 দিন এনেদৰে পানীতেই বুৰ গৈছিলে আৰু ইয়াৰ ধান অৱশ্যে তেওঁলোকে পৰৱৰ্তী সময়ত খোৱাৰ উপযোগী হ'বনে নাই সেয়া পৰৱৰ্তী সময়তে গম পোৱা যাব কিন্তু এই যি কলঙৰ বানে বা হাতীমোৰা মাথাউৰিৰ যি মাথাউৰি ভাঙি যি বান সৃষ্টি হ'লে বানে কিন্তু বহু লোকক জুৰুলা কৰিছে এবাৰ নহয় দুবাৰকৈ জুৰুলা কৰিছে কাৰণ পূৰ্বতেও এই অঞ্চল বানত প্লাৱিত হৈছিল সেই ক্ষতিপূৰণলৈকে নাপালে আৰু পুনৰ এতিয়া 2024 চনত পুনৰ বানৰ কবলত পৰিছে এইসকল বাসগৃহ কিন্তু আজিলৈকে এইসকলকে সেই সাহাৰ্য নাপাওঁ এতিয়া এই বানে কিন্তু এইসকল লোকক কিন্তু বাৰুগ্ৰস্ত কৰা পৰিলক্ষিত হৈছে